Jorhat Sohorer Heart of the City Goralit notunkoi songjojon ghotil Stylo Image Hair Replacement Center name eti hair solution center jot upolobdho hair patch fixing hair clipping hair bonding aro hair weaving unot mandondo aro grahokok kontusto korai amar ekmatro lokkho appointmentor babe jogajog korok Stylo Image Hair Solution Center sottadhikar Pankaj Sharma logot amar jogajog number tu hoise 7637894637 othoba 7002471321 othoba 94350334711 email id Pankaj Sharma 04089@gmail.com amar thikona Stylo Image Hair Solution Center opposite Allahabad Bank below Union Bank of India Garali Jorhat Namaskar New Star Homok Dorhokok Swagatam Janai Studio Moy Anupam Bora Sama Hoki Ase Aji Amar Hongbalot Jorhat Jila Kia Khonthar Uitugot Jorhat Stadiumot 30 March Budbaror Pora Anusthito Hoise Oitihasik Assam Tree Planters or Association or Football Tournament Protijogita News Now Rank Report Hataun Hoinkok ATPA Sealed Football Tournament Khoni Christmas Budbarar Pora Jorhat Jila Kriya Khonthar Khelpotharot Jorhat Jila Kriya Khonthar Uddyogot Onusthito Hoise Ullekhjoggo Je Noikho Bhagot Ayojon Hoa Tournament Khonit Moth 12 Dole Ankhrogrohon Korise Pratham Dina Uddhodhoni Onusthanot Onusthito Hoa Match Khon NRL Academy Aru Sarai Bahi Upokriya Khonthar Majot Onusthito Hoy Itimodhye Jorhat Jila Kriya Khonthai Khotoborkho Duwardori Bhori Dise আৰু ঐতিহ্যমণ্ডিত শতবৰ্ষ গৰকা জহাট জিলা ক্ৰীড়াসন্থাৰ আন এক ঐতিহ্য হ'ল আন এক চিনাকি হ'ল এ টি পি এছ এল ফুটবল টুৰ্ণামেণ্ট জহাট জিলা ক্ৰীড়াসন্থা যদি আমাৰ ঐতিহ্য তেতিয়াহ'লে জিলা ক্ৰীড়াসন্থাৰ আয়োজিত এ টি পি এছ এল টুৰ্ণামেণ্টখন হ'ল আমাৰ স্বাভিমান আৰু এই স্বাভিমানস্বৰূপ জহাটৰ স্বাভিমানস্বৰূপ এ টি পি এছ এল টুৰ্ণামেণ্টখনো এবাৰ 57 বৰ্ষত ভৰি দিছে Hatan Hong Kong, ATPCL tournament, or a Kisukuma Pishate Aji, Anustanik by Buduzanovo, it would have a Pataka to learn Kurilu, Aziapra tournament, Armbobo, it would have a Homor, Arlogote, Utopu Bansolor, Mut Barta, Akai Dole, a tournament of Jugdan Kurise, Aretias, Azikari football, Barama Sole, footballer season Bulikun Kotane, Arutinuka Muhutot. আমার উত্তর পূর্বাঞ্চলৰ আখাৰি লগতে আমাৰ কিবাটা স্থানীয় দল আছে 12টা দলে অংশ গ্ৰহণ কৰিছে আমি আশা কৰিছো যে ইয়াৰ প্ৰত্যেকখন খেলেই উপভোগ্য হ'ব এটিপিএছএল টুৰ্ণামেণ্ট মাজতে আমাৰ ফুটবলৰ যেতিয়া কিছু আমাৰ বিভিন্ন কাৰণত টেলিভিশনে হওক বা অন্যান্য কাৰণত প্ৰত্যক্ষভাৱে চোৱাৰ কাৰণে আজিকালি ফুটবলৰ আগৰ যেটো ফুটবল মেচৰ যেটো বা এটিপিএ বা অন্যান্য আখাৰিক টুৰ্ণামেণ্টসমূহৰ অসমৰ বিশেষকৈ পূৰ্বৰ যিটো জনপ্ৰিয়তাই হ্ৰাস পাইছিলে কিন্তু আমি বিগত কেইবছৰমানত চেষ্টা কৰিছোঁ এটিপিএৰ হেৰুৱা গৰিমা ঘূৰাই আনিবৰ কাৰণে দুবছৰ আমি খেল পাতিব পৰা নাই আৰু এইবাৰ দুবছৰ বিৰতিৰ অন্তত 2020 চনতে 19 চনতে আমাৰ শেষ খেল হৈছিলে 19ৰ পিছত এবাৰ আমি খেল আৰম্ভ কৰিবলৈ লৈছোঁ আৰু আমি আশা কৰিছোঁ এইবাৰ যি টুৰ্ণামেণ্ট সেইখন যথেষ্ট মানসম্পন্ন হ'ব কেবাটাও ভাল দল আহিছে নগালেণ্ড পুলিচৰ নিচিনা পুৰণা দল এ টি পি এছ জি আগতে চেম্পিয়নো হৈছিলে কেইবাবাৰ তেনেকুৱা দল আহিছে শ্বিলঙৰ গোৰ্খা ট্ৰেইনিং চেণ্টাৰ আহিছে অসমৰ আমাৰ অইল ইণ্ডিয়া আছে অসম পুলিচ ব্লুজ আছে আমাৰ ইউনাইটেড নৰ্থ ইষ্ট ইউনাইটেডৰ নিচিনা দল আছে বদুচা স্পৰ্টছ ক্লাবৰ নিচিনা উজনি অসমৰ খ্যাতিসম্পন্ন দল আছে এনেকুৱা বিভিন্ন দলক লৈ আমি বুথ 12টা দল আৰু আজি উদ্বোধনী খেলখন অনুষ্ঠিত হ'ব আমাৰ যোৰহাটৰ চৰাইবাহী উপক্ৰীড়া সন্থা আৰু এন আৰ এল একাডেমীৰ মাজত ঐতিহ্যমণ্ডিত যোৰহাট জিলা ক্ৰীড়া সন্থাই অসমৰ প্ৰথমখন ষ্টেডিয়াম এই যোৰহাট ষ্টেডিয়ামত 57 সংখ্যক এ টি পি চিল ফুটবল প্ৰতিযোগিতা আয়োজন কৰিছে এই প্ৰতিযোগিতাখনৰ এটা যোগাত্মক দিশ আছে যে এইটো কাৰণে কৈছোঁ যে এই প্ৰতিযোগিতাখন উজনি অসমৰ এখন খুব আগশাৰীৰ টুৰ্ণামেণ্ট এই টুৰ্ণামেণ্টখনে বিদেশৰ দলো ইয়াত প্ৰদৰ্শন হৈছে পৰ্ট অথৰিটি দলৰ দৰে উদ্ভাৱন হৈছে আজি দুটা কবিচিষ্ট পৰিৱেশৰ পিছত এইবাৰ যোৰহাট জিলা ক্ৰীড়া সন্থাই শতবৰ্ষ গৰকিছে আৰু শতবৰ্ষ গৰকাৰ পিছত এইবাৰ প্ৰতিযোগিতাখন আকৌ আৰম্ভপূৰ্ণভাৱে অনুষ্ঠিত কৰিছে তাৰ বাবে মই যোৰহাট জিলা ক্ৰীড়া সন্থাক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ মই আজি এই প্ৰতিযোগিতাখনলৈ
প্ৰতিযোগিতা আয়ুক্ত হিচাপে মেচ কমিশনাৰ হিচাপে আহিছোঁ মই অসম ফুটবল সন্থাৰ কোষাধ্যক্ষ আৰু আশা কৰিছোঁ যোৰহাটবাসীৰ সহযোগিতাই এই প্ৰতিযোগিতাখনক এক আন্তঃৰাষ্ট্ৰীয় মানদণ্ডলৈ লৈ যাব আৰু প্ৰতিযোগিতাখন সফল সমাপ্তি কামনা কৰিছোঁ অনুপম বৰাৰ ৰিপৰ্ট নিউজ নাও 24/7 যোৰহাট পূৰ্ণগতিত চলিছে মাজুলীবাসীৰ সপোনৰ যোৰহাট মাজুলী সংযোগী দলঙৰ নিৰ্মাণৰ কাম নিউজ নাওৰ এক বিশেষ প্ৰতিবেদন পূৰ্ণগতিত চলিছে মাজুলীবাসীৰ সপোনৰ মাজুলী যোৰহাট সংযোগী দলং নিৰ্মাণৰ কাৰ্য অতি কম সময়ৰ ভিতৰতে নিৰ্মাণ হৈ উঠিছে 8টাকৈ খুঁটাৰ প্ৰাৰম্ভিক কাম প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ এটা অনুৰোধ আৰু কেন্দ্ৰীয় চৰকাৰৰ সদিচ্ছাৰ বাবে সম্ভৱ হৈ উঠিল মাজুলীবাসীৰ এক দীঘলীয়া সপোন ৰাস্তা পদূলি সকলো ভাল হৈছে আৰু বিশেষকৈ খুঁটা 6টামান খুঁটা আৰম্ভ হৈছে আৰু বাকী আধাখিনি বাকী আছে আৰু আমাৰ মাজুলীৰ জনসাধাৰণৰ যাতায়াতৰ অসুবিধা বহুত এই অসুবিধাখিনি বহুত বেমাৰী ৰেজাই মানে বহুতখিনি ডেলিভাৰীৰ পৰা ধৰি সকলোখিনি আমাৰ বৰ বিপদত পৰে যান বাহনৰ অসুবিধাত পৰে সোনকালে ৰাইজৰ সুখলমা হোৱাটো দলংখনৰ কামখিনি সোনকালে হোৱাটো আমি আনন্দিত পাওঁ যিহেতু মানে আমাৰ মাজুলীৰ যাতায়াতৰ ক্ষেত্ৰত মানে যান বাহন অসুবিধা বহুত মানে অসুখীয়া বা বেমাৰী ৰেজাই সকলোখিনি নিয়া আমাৰ বহুত যাতায়াতৰ বহুত বিপদজনক সোনকালে যাতে আমাৰ দলংখনৰ কামখিনি সোনকালে হোৱাটো আমি সুচলনা ভাবোঁ যাৰ যাতে যাতে মাজুলী ৰাইজৰ সুৰক্ষাখিনি ভাল হয় যাতে সুবিধা হয় আমি ইয়াৰ আনন্দিত বিচাৰিছোঁ দেখাত বাৰু দলঙৰ কাম ভালেই আগবাঢ়িছে 6টামান খুঁটা আগবাঢ়িছে বিশেষকৈ ফিনিচিং হোৱা নাই আধা আধা হৈছে বাকীখিনিও যাতে পাৰতে সোনকালে খৱালি দিনতে হ'লে আমাৰ মনবিলাক ভাল লাগে ৰাইজৰ যাতে মনবিলাক ভাল হয় ছিংগাপুৰ আৰু মালয়েছিয়াৰ নতুন প্ৰযুক্তিৰে নিৰ্মিত এই দলঙৰ ব্যয় প্ৰায় 680 কোটি টকালৈ হ্ৰাস পোৱাৰ লগতে নতুন প্ৰযুক্তিৰ ব্যৱহাৰে দলঙৰ মান উন্নত হ'ব বুলি আশা কৰিছে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰীয়ে লোকসভাত কৰা মন্তব্যই দলংখন সোনকালে নিৰ্মাণ সম্পূৰ্ণ হৈ উঠিব বুলি আশা প্ৰকট কৰি তুলিছে মাজুলীবাসীৰ মনত আনন্দ জোৱাৰ বহু প্ৰত্যাশিত দলংখনক লৈ এতিয়া আশাৰে বাট চাইছে মাজুলীয়ালে যোৰহাট সংযোগী দলঙৰ দ্ৰুতগতি পৰ্যায়ত চলি আছে তাৰ বাবে আমি মাজুলীবাসী হিচাপে গৌৰৱে গৌৰৱান্বিত হৈছোঁ যিহেতু মাজুলী এটা জ্বলন্ত সমস্যা আছিল এই সমস্যাটোৰ সমাধানৰ ক্ষেত্ৰত অসম চৰকাৰে আৰু কেন্দ্ৰীয় চৰকাৰে যিবোৰ গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি তাৰ বাবে আমি জয় জ্যোতি অসম চৰকাৰৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু লগতে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াকো আমি আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ আমি আশা ৰাখিছোঁ যে দ্ৰুতগতি পৰ্যায়ত যিদৰে চলিছে দলঙৰ নিৰ্মাণ কাৰ্য খুব কম দিনৰ ভিতৰতে এই দলংখন নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হ'ব আৰু তাৰ বাবে আমি মাজুলীবাসী ৰাইজে এটা জ্বলন্ত সমস্যাৰ সমাধানৰ পৰা আমি মুক্ত হ'বলৈ গৈ বৰ্তমান আমাৰ চলি আছে আৰু খুব কম দিনৰ ভিতৰতে 9টা খুঁটা সম্পূৰ্ণ হৈ উঠিব আৰু তাৰ এই 9টা খুঁটাৰ পাছতে যিদৰে কোম্পানীয়ে দ্ৰুতগতিত কাম চলাই আছে এই দ্ৰুতগতি কামৰ দ্বাৰাই আমি বুজিব পাৰিছোঁ মাজুলীবাসী ৰাইজৰ দীৰ্ঘদিনীয়া সমস্যা দীৰ্ঘদিনীয়া সপোন এই সপোনটো কম দিনৰ ভিতৰতে সম্পূৰ্ণ হৈ উঠিব মাজুলীৰ পৰা দেৱজিৎ বৰাৰ এক বিশেষ প্ৰতিবেদন নিউজ নাও 24/7 মাজুলীত সদৌ অসম বেংক মিত্ৰ এছ'চিয়েচনৰ দুদিনীয়া বেংক ধৰ্মঘট কাৰ্যসূচী পালন মাজুলীত সদৌ অসম বেংক মিত্ৰ এছ'চিয়েচনৰ দুদিনীয়া ধৰ্মঘট কাৰ্যসূচী পালন 15 মাহে বেংক মিত্ৰসকলে পোৱা নাই দৰমহা দৰমহাকে ধৰি বিভিন্ন দাবীত দুদিনীয়াকৈ বেংক মিত্ৰসকলে ধৰ্মঘট পালন কৰিছে CSP-সকলক নিয়মীয়াকৰণ কৰা বেংক মিত্ৰসকলক মেডিকেল PF আৰু সামাজিক সুৰক্ষা প্ৰদান কৰা জীৱন সুৰক্ষাৰ বীমা প্ৰদান কৰা চৰকাৰী খণ্ডৰ বেংকৰ ব্যক্তিগতকৰণ বন্ধ কৰা সকলো ঠিকাভিত্তিক বেংক কৰ্মচাৰীক নিয়মীয়াকৰণ কৰা বেংক মিত্ৰসকলক নিয়মীয়া ভাত্ৰা কমিছন প্ৰদান কৰাৰ দাবীৰে দুদিনীয়া ধৰ্মঘট কাৰ্যসূচী পালন কৰা হৈছে আজি 28 আৰু 29 মাৰ্চ 2022 চনত সৰ্বভাৰতীয় পৰ্যায়ত বেংকসমূহৰ এক ধৰ্মঘট কাৰ্যসূচী পালন কৰা হৈছে সকলোৰে জ্ঞাত বেংকে ধৰ্মঘট কৰাৰ সময়তে আমি সমগ্ৰ অসমৰ যিখিনি BC অৰ্থাৎ বিজনেছ কৰস্পণ্ডিং এজেণ্ট যাক CSP বুলি চিনাক্তকৰণ কৰা হয় CSP বুলি জনাৰে তেওঁলোকে অসমৰ গ্ৰাম্যাঞ্চলৰ পৰা আৰম্ভ কৰি চহৰাঞ্চললৈকে দুৰ্গম জেগাৰ পৰা আৰম্ভ কৰি সকলোবিলাক জেগাতে তেওঁলোকে গ্ৰাহকসকলক চৰকাৰে যিসমূহ উন্নয়নমুখী আঁচনি ৰূপায়ণ কৰিছে এইখিনিত যিখিনি হিতাধিকাৰী
নির্বাচন করা হয় সেই হিতাধিকারীখিনি সকলোৱে সকলো ক্ষেত্রতে অনভিজ্ঞ আৰু তেওঁলোকক এক বেংকিং কনসেপ্টৰ মাধ্যমেদি এক সেৱা প্ৰদান কৰি আহিছে। কিন্তু সবতকৈ ডাঙৰ কথা, এই CSP খিনি কোম্পানীৰ অধীনত ৰিক্রুইট কৰা হৈছে, সেয়েহে কোম্পানীয়ে দিয়া বুলি পেলাই বেংকে তেওঁলোকক বিভিন্ন সামাজিক মৰ্যাদা PF GFৰ পৰা আৰম্ভ কৰি পেলাই দৰমহা কমিশনলৈকে সম্পূৰ্ণ ইৰেগুলাৰ কৰি আহিছে। সেয়েহে আমি এটা কথা বিচাৰোঁ যাতে তেওঁলোকে বেংক কৰ্তৃপক্ষৰ লগত আলোচনাৰ মাধ্যমেদি কোম্পানীৰ পৰা আমাক মুক্ত কৰি চৰকাৰে এক পদিচ্ছা প্ৰকাশ কৰি পেলাই আমাৰ লগত আমাৰ যিখিনি সুৰক্ষা সেই সুৰক্ষাখিনি প্ৰদান কৰিব লাগে, গ্ৰাহকক সেৱা প্ৰদান কৰিব লাগে, গ্ৰাহকৰ সেৱাখিনি আমি প্ৰদান কৰাৰ কামত সুবিধা প্ৰদান কৰিব লাগে। এই দাবীখিনি ৰাখি আজি অল ইণ্ডিয়া বেংক এমপ্লয় ফেডাৰেশ্যনে যি ধৰ্মঘট পালন কৰিছে আমি তাত পূৰ্ণ সমৰ্থন জনাই সদৌ অসম বেংক মিত্ৰ এছ'চিয়েশ্যন PNB তৰফৰ পৰা আমি সমগ্ৰ অসমতে আজি আমাৰ সেৱাখিনি এই দুদিনীয়া সেৱাখিনি আমি বন্ধ ৰাখিছোঁ আৰু পৰৱৰ্তী সময়ত আমি মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাম যাতে আমাৰ এই দাবীসমূহ যদি তেওঁলোকে মানি ল'বলৈ ইচ্ছা নকৰে তেতিয়া আমি গণতান্ত্ৰিক প্ৰক্ৰিয়াৰ আন্দোলনৰ কাৰ্যসূচী ল'বলৈ বাধ্য হ'ম। সেয়েহে আজি এই আপাহতে আমি জনাওঁ যে চৰকাৰৰ ওচৰত আমি ইতিমধ্যে 2021 চনৰ 5 জুন তাৰিখে আমি এখন আমাৰ দাবী সম্বলিত স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ। সেইখনৰ ভিত্তিতেই হওক বা আমাৰ পুনৰাই আমাৰ লগত আলোচনাৰ মাধ্যমেদি যাতে আমি আলোচনাৰ মাধ্যমেদি সমস্যা সমাধান হ'ব বিচাৰোঁ, গ্ৰাহকক সেৱা কৰি আমাৰ সেৱাখিনি আমি পৰিয়াল প্ৰৱৰ্তনৰ ক্ষেত্ৰত আমাৰ যিখিনি দৰমহা কমিশ্যন আদায় দিয়ে তাৰ প্ৰতি আমি দাবী জনাইছোঁ। মাজুলীৰ পৰা দেৱজিৎ বৰাৰ এক বিশেষ প্ৰতিবেদন, News Now 24/7। বেচামাৰী অঞ্চলবাসী ৰাইজৰ বাবে এটি ভাল খবৰ। নগাঁও জিলা ঢিঙৰ বেচামাৰী অঞ্চলত নকৈ সংযোজন ঘটিল এখনি অত্যাৱশ্যকীয় সামগ্ৰীৰ ব্যৱসায়িক প্ৰতিষ্ঠান কাউচা শ্বপিং মল, য'ত পোৱা যাব জুৱেলাৰী, কছমেটিক্স, গেলামাল আৰু বিভিন্ন ধৰণৰ অত্যাৱশ্যকীয় সামগ্ৰী। কাউচা শ্বপিং মলৰ মূল উদ্দেশ্য উন্নত মানদণ্ড আৰু উচিত মূল্য, গ্ৰাহকক সন্তুষ্ট কৰাই আমাৰ একমাত্ৰ লক্ষ্য। গতিকে আজিয়েই আহক কাউচা শ্বপিং মললৈ আৰু ক্ৰয় কৰি লৈ যাওক নিজৰ মন পচন্দ অনুসৰি বয় বস্তুসমূহ। আমাৰ ঠিকনা বেচামাৰী আমতলা তিনিআলি ঢিং নগাঁও অসম। আমাৰ যোগাযোগৰ নম্বৰটো হৈছে 7099430159। নাগিনীমৰা কয়লা খনিত গেছ নিৰ্গত হৈ 2 শ্ৰমিকৰ মৃত্যু, 7 অৱস্থা সংকটজনক। নিউজ নাওৰ এক ৰিপৰ্ট। অসম নাগালেণ্ড সীমান্তৰ নাগিনীমৰাৰ লাইন শিলপত কয়লা খনিত পুৱতি নিশা ভয়ংকৰ অঘটন সংঘটিত হৈছে। কয়লা খনন কৰি থকাৰ অৱস্থাত বিষাক্ত গেছ নিৰ্গত হৈ 2 শ্ৰমিকৰ মৃত্যু, তাৰ সমান্তৰালকৈ 7 শ্ৰমিকক ততাতৈয়াকৈ অসুস্থ হৈ পৰাত তেওঁলোকৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে। আহত শ্ৰমিককেইজনক প্ৰথমে জয়সাগৰ চিকিৎসালয়ত ভৰ্তি কৰোৱাৰ পিছত উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হয়। ৰাইজৰ অভিযোগ অনুসৰি মালিকপক্ষই শ্ৰমিকসকলক তেওঁলোকৰ প্ৰয়োজনীয় সা সামগ্ৰীৰ লগতে যেনেধৰণৰ তেওঁলোকক যথা উপযুক্ত ৰক্ষাৰ বাবে সা সঁজুলিসমূহ প্ৰয়োজনীয়তা হয় তেনেধৰণে কোনো বৰ্তমানলৈকে যা যোগাৰ নথকাৰ এক গুৰুতৰ অভিযোগ আহি পৰিছে। মন কৰিবলগীয়া যে আগতেও এনেধৰণৰ বহুতো ঘটনা সংঘটিত হৈ আহিছে, কেৱল মালিকপক্ষৰ গাফিলতিৰ তথা কাণ্ডহীনতাৰ বাবে। আৰু আমাৰ ডিব্ৰুগড় সংবাদদাতা আইনুল আহমেদৰ আগত AMCৰ অধীক্ষক ডাক্টৰ প্ৰশান্ত দিহিঙে কি কয় জানোচোন আহক। আমি এতিয়াহে গম পালোঁ আমাৰ উপ অধীক্ষক মহোদয় তাত আছিল, অসম চিকিৎসা মহাবিদ্যালয়ৰ ডক্টৰ সুমেন ভাগৱতী প্ৰিন্সিপাল মহোদয় ইতিমধ্যে গম পালে। গম পাই পেলাই আমি ডিচিশ্যন এটা ল'লোঁ, এটা সিদ্ধান্ত ল'লোঁ যে আমি সোনকালে কেছখিনি এনেকৈ আহি আছে, আহি থাকোঁতে যাতে আহি পাই যাতে আমি তেওঁলোকৰ তাত ডিচিশ্যন মানে ট্ৰিটমেণ্টটো ষ্টাৰ্ট কৰিব পাৰোঁ। এনেকৈ আমি শুনিলোঁ আৰু কেইবাখনো এম্বুলেঞ্চ আহি আছে অসম চিকিৎসা মহাবিদ্যালয়, গতিকে আমি অতি সোনকালে তেওঁলোকৰ ট্ৰিটমেণ্ট আৰম্ভ কৰোঁ। 7 মানুহ আহিছে, সেইটো হৈছে কোল মাইন বাৰ্ষ্ট হৈ পেলাই নাগিনী নহয়। এই 7 আমাৰ ইয়াত আহি উপস্থিত হোৱাৰ লগে লগে ডিব্ৰুগড়ৰ পৰা আইনুল আহমেদৰ ৰিপৰ্ট, News Now 24/7। তিতাবৰৰ কচুঘাট আদৰ্শ প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ তুলি আচুৰ প্ৰতিবাদ, News Now এক ৰিপৰ্ট। তিতাবৰ কচুঘাট আদৰ্শ প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ তুলি আচুৰ প্ৰতিবাদ। আচুৱে ঘেৰাও কৰিলে তিতাবৰ খণ্ড শিক্ষা বিষয়াৰ কাৰ্যালয়।
মধ্যাহ্ন ভোজন বিনামূলীয়া ইউনিফর্ম বিতরণ করাত ব্যাপক খেলমেলির অভিযোগ প্রধান শিক্ষকর বিরুদ্ধে। প্রধান শিক্ষক সেবক কার্ডঙ্গর বিরুদ্ধে অভিযোগ তুলি তিতাবর আঞ্চলিক ছাত্র সন্থায় প্রতিবাদ সাব্যস্ত করে। মধ্যাহ্ন ভোজন যোগানোর নিয়মীয়ভাবে প্রদান নকরি সপ্তাহ দুই তিনদিনহে প্রদান করে বলে অভিযোগ তুলিছে। বিগত দুটা সপ্তাহত এদিনও মধ্যাহ্ন ভোজন নিজ ইচ্ছা অনুসরি প্রদান নকরার অভিযোগ উঠিছে এই প্রধান শিক্ষক সেবক কার্ডঙ্গর বিরুদ্ধে। বিনামূল্যা ইউনিফর্ম যোগান ধরাত ব্যাপক খেলমেলি করার অভিযোগ শিক্ষকজনের বিরুদ্ধে। তিতাবর 515 নং কচুখাট আদর্শ প্রাথমিক বিদ্যালয়ের সেবক কার্ডঙ্গে বিগত তিন বছর ধরে ছাত্র ছাত্রীসকলের যে মধ্যাহ্ন ভোজন সরকারে প্রদান করেছে সেই মধ্যাহ্ন ভোজন নিয়মিতভাবে প্রদান নকরি মাহেকত মাত্র দুই বা তিনদিন মধ্যাহ্ন ভোজন প্রদান করে। তারলগতে ছাত্র ছাত্রীসকলের সরকারে যে 2020 বর্ষ ইউনিফর্ম প্রদান করেছিল সেই ইউনিফর্ম আজি অল্প দিনের আগতে প্রদান করেছে। আমি যে যা 14 তারিখে আমি সেবক কার্ডঙ্গর বিরুদ্ধে খণ্ড প্রাথমিক শিক্ষা বিষয়া লগতে জেলা মিশন সম্পাদক আর তিতাবর মাননীয় মহকুমাধিপতি মহোদয়ক আমি স্মারকপত্র প্রদান করেছিল আর ওপর উচিত ব্যবস্থা গ্রহণের আমি দাবি জানাইছিল। আমি 10 দিনের সময়সীমা বান্ধি দিয়েছিল কিন্তু আজি 10 দিন অতিক্রম করলে সেবক কার্ডঙ্গর ওপর কোনো ব্যবস্থা গ্রহণ করা আমি দেখা নগল। গতি আমি তিতাবর আঞ্চলিক ছাত্র সন্থায় আজি প্রতিবাদী কার্যসূচীরে আমি মাননীয় মুখ্যমন্ত্রী মহোদয় আজি স্মারকপত্র প্রেরণ করছো আর মাননীয় মুখ্যমন্ত্রী মহোদয়ক আমি তিতাবর আঞ্চলিক ছাত্র সন্থায় এই প্রতিবাদী কার্যসূচীস্থলীর দাবি জানাইছো যে যে কন কন ছাত্র ছাত্রীসকলের ভবিষ্যতক লো যে হেতালি খেলা কন কন ছাত্র ছাত্রীসকলের মুখ ভাত কাহি খাওয়া প্রধান শিক্ষক সেবক কার্ডঙ্গর উপর বিহিত ব্যবস্থা গ্রহণ করার উক্ত কার্যর জড়িত উচ্চপদস্থ যদি কোনবা বিষয়া জড়িত হয়ে আছে উচ্চপদস্থ বিষয়া যেহেতু এই বিষয়ত আমি স্মারকপত্র প্রদান করার পিছতো কোনো ব্যবস্থা গ্রহণ করব নালে। গতি আমি আমার সন্দেহ হয়েছে যে উচ্চপদস্থ বিষয়া সেবক কার্ডঙ্গর জড়িত হয়ে আছে। গতি আমি মাননীয় মুখ্যমন্ত্রী মহোদয়ক আজি প্রতিবাদস্থলীর দাবি জানাইছো যে উচ্চপদস্থ শিক্ষা বিষয়াকে আরম্ভ করে যুহ এই দুর্নীতির জড়িত হয়ে আছে অতি শীঘ্রে চিনাক্ত করে বিহিত ব্যবস্থা গ্রহণের আমি দাবি জানালো। কঙ্কনজ্যোতি শর্মার রিপোর্ট, নিউজ নাও 24/7, যোরহাট। অসম সরকারক সকিয়নি, এমাহর সময়সীমা বান্ধি দিলে ন কছারি আঞ্চলিক ছাত্র সন্থায়। নিউজ নাওর এক রিপোর্ট। 2011 চনতে আধারশিলা স্থাপন হওয়া চুঙি লাহিংস্থিত ন কছারির একমাত্র মহাত্মা গান্ধী আদর্শ চিকিৎসালয়খন এতিয়া পয়ালগা অবস্থা। এই চিকিৎসালয়খনেরপরা ন কছারিবাসী রাইজ উপকৃত হওয়ার পরিবর্তে বছর বছরে বঞ্চিত হবলগিয়া হয়েছে চিকিৎসালয়ের সা সুবিধারপরা বলে অভিযোগ আহিছে স্থানীয় রাইজর। 2011 চনতে প্রতিষ্ঠা হওয়া নকছারি স্বাস্থ্যকেন্দ্রর প্রাণকেন্দ্র স্বরূপ আমার আসলে আশার থলীস্বরূপ নকছারিস্থিত মহাত্মা গান্ধী আদর্শ চিকিৎসালয়খনি যেটা আসলে 2011 চনত প্রতিষ্ঠা হয়েছিল তো আমি আশার ব্যস্ত আসলে নকছারবাসী রাইজে যে আমি এই চিকিৎসালয়খনিরপর আসলে আমি যেনে সা সুবিধা লাভ করব লাগে আমি যাতে সম্পূর্ণ চিকিৎসা যাতে সকলে যাতে উপকৃত হোক সেই কথা নকছারবাসী রাইজে আশায় আমি আশা করেছিলাম। কিন্তু এটা কথা অতি পরিতাপ অতি দুঃখজনক বিষয় কিন্তু প্রতিষ্ঠা কাল উকলি গল প্রতিষ্ঠা হওয়া আজ বছর বছর পাহল কিন্তু আজি পর্যন্ত আমি প্রতিষ্ঠা কালের পিছরের আমি এটা দাবি জানাইছিলাম নকছাঞ্জলি ছাত্রসন্থার নকছাবাসী রাইজে বিভিন্ন দল হতে আমি দাবি জানাইছিলাম। এটা কথা স্পষ্ট করে থাকে যে আসলে আমার এই মহাত্মা গান্ধী আদর্শ চিকিৎসালয় প্রকৃততে আসলে আদর্শ চিকিৎসা আদর্শ প্রতিষ্ঠা হয়েছে নাই আমি প্রশ্ন করেছিলাম। তার আমি কব বিচার যে আসলে ইয়াৰ যদি আমার রোগী সাধারণ যদি রোগী যদি আজি এই চিকিৎসালয় যাবলগা হয় তার আসলে আপনাদের যদি আমার আসলে প্রিলিমিনারি যখন আপনার ইচ্ছা আপনার চিকিৎসা হব লাগে তার আমি যদি আপনার এক্সরে কথা কয় বা আল্ট্রাসাউন্ডের কথা কথা কিন্তু আসলে যন্ত্রপাতি আছে ঠিকই কিন্তু একটা ঘর সাজিলে ঠিকই কিন্তু যন্ত্রপাতি আনলে কিন্তু তার ফলস্বরূপে সেই যন্ত্রপাতি যে ব্যবহার করা যায় যে মানুষ নাই এটা স্পষ্টকৈ প্রমাণ হয়েছে। গতি এই নকছাঞ্জলি ছাত্রটা আজ অন্যখন চলি পড়া এটা স্পষ্টকৈ আমি চকা সকিয়ে দিব বিচার যে অনাগত দিন এনেকা ধরনের কিন্তু লড়া ধেমালি আমি কিন্তু সহ্য করা নহব। গতি অতি শীঘ্রে যাতে নকছাঞ্জলি মহাত্মা গান্ধী আদর্শ চিকিৎসালয়খনক আধুনিক সরঞ্জাম ব্যবস্থার পূর্ণাঙ্গ প্রদান করুক আর তার যাতে সম্পূর্ণ সকল যাতে চিকিৎসা প্রদান করব তার প্রতি ব্যবস্থা গ্রহণ করুক কিন্তু অন্যথা এটা কথা স্পষ্টকৈ আমি সকিয়ে দিছো যে আজি আন্দোলন কার্যসূচীর জড়িয়ে আমার এই কার্যসূচী কিন্তু আজ আন্দোলন কার্যসূচী আমার শুভারম্ভ হয়েছে। গতি আমার অন্যথা কিন্তু আমি যেতালে আমি ন্যায় নাপাম কিন্তু আমার ন্যায় লাগবে আমি কিন্তু ন্যায় নোপা পর্যন্ত আমার কিন্তু আন্দোলন কার্যসূচী আমি তীব্রভাবে চলাই নিব স্পষ্ট। ইয়ার ন আন্তঃগাঁথনি উন্নয়ন করার দাবিত স্থানীয় রাইজর সহযোগত ন কছারি আঞ্চলিক ছাত্র সন্থায় 8 ঘণ্টার অনশন কার্যসূচী রূপায়ণ করে। 2011 চনতেই স্থাপন হওয়া মহাত্মা গান্ধী আদর্শ চিকিৎসালয়খনিক আসলে স্থাপন করার পাছলে সরকার নিজের দায়িত্ব পাহরিলে তার ফলস্বরূপে ন কছারি নকছারিবাসী রাইজে আর নকছারি বৃহত্তর নকছারি অঞ্চল দাঁতি কাষরীয় বৃহত্তর রাইজে গাঁঠির ধন মাগি ব্যক্তিগত খণ্ড চিকিৎসালয়ত আসলে চিকিৎসা সুবিধা গ্রহণ করবলগা হয়েছে। 2011 চনে স্থাপন করার পাছত আসলে যখন চিকিৎসালয় 8 গৰাকী চিকিৎসক থাকিব লাগে বর্তমান সময় আমি দেখবলে পাইছো মাত্র এজন চিকিৎসকের চিকিৎসালয় চলি আছে। কারিকরী বিভাগের লোকে হোক বা আন্তঃগাঁথনি উন্নয়নে হোক বা তাত থাকিবলগা সা সুবিধাখিনি হোক বর্তমান সময় যদি দেখবলে পাওয়া যায় অন্যতম ন্যূনতম আর সরকারের চূড়ান্ত অমনোযোগিতার ফলস্বরূপে নকছারিবাসী দীর্ঘদিন ধরে দুর্ভোগ ভুগিবলগা হয়েছে। তার ফলস্বরূপে নকছারি আঞ্চলিক ছাত্র সন্থায়
ইয়ার পূর্বেও বহুবার আমি আমি সরকার ঘরে আমি স্মারকপত্র প্রদান করছো, আমি প্রতিবাদী কার্যসূচী রূপায়ণ করছো, কিন্তু তথাপিও গা লরচর নোহা সরকারখনের এই মনোযোগিতার বাবে মনোভাবের ভাবে নকশাবিক রাইজে যে আসলে দীর্ঘদিন ধরে দুর্ভোগ ভুগিবলগিয়া হয়েছে। আর সেইকারণে আজি পুনের আমি ছাত্র নকশা আঞ্চলিক ছাত্র সন্থায় নকশাবাসী রাইজর সহযোগত আর দল সংগঠনের সহযোগত আমি আট ঘন্টা অনশন কার্যসূচী রূপায়ণ করছো। এই অনশনস্থলীরপরা আমি সরকার ঘরে আমি স্বাস্থ্য বিভাগলে আমি স্বাস্থ্যমন্ত্রীগী আমি এটাই আমি সকিয়নি প্রদান করব বিচারছো যে রাইজ জনস্বাস্থ্যর প্রতি ভাবুকি কোনো কারণে সহ্য করা নহব। যদি অনতিপলমে আপনাদের মহাত্মা গান্ধী আদর্শ চিকিৎসালয়খনক পূর্ণাঙ্গ রূপ প্রদান নকরে, ইয়াত যদি চিকিৎসকর আপনাদের নিযুক্তি নিদিয়ে, কারিগরী বিভাগের যদি আপনাদের নিযুক্তি নিদিয়ে, ইয়ার মেন পাওয়ার যদি আপনাদের নবহায়, এই আন্তঃগাঁথনি যদি উন্নয়ন নকরে, কিন্তু অনাগত সময়ত নকশা আঞ্চলিক ছাত্র সন্থায় নকশাবাসী রাইজ আর দল সংগঠন লগত লই ইয়াতকেও জঙ্গি কঠোর আর ধারাবাহিকভাবে আমি আন্দোলনের কার্য চলাই যাবলে আমি বাধ্য হম। কঙ্কন জ্যোতি শর্মার রিপোর্ট, নিউজ নাও 24/7, যোরহাট। নিউজ নাওর বাতৰি আজিলৈ ইমানেই। বিভিন্ন বা বাতৰি আর অনুষ্ঠানের বাবে চাই থাকক নিউজ নাও 24/7। ধন্যবাদ। সকল ধরনের সুবিধা থাকা ট্রেভেলার ICU এম্বুলেন্স যত থাকিব ভেন্টিলেটর সুবিধার লগতে ডিফেব্রিলেটর অক্সিজেন মনিটর আদি। কোনো রোগী যদি ডিব্রুগড় গুৱাহাটী বা অসমৰ যিকোনো চিকিৎসালয়লৈ যাবলগীয়া হয় তেন্তে আমাৰ যোগাযোগ নম্বৰ 7002157385 নম্বৰত ফোন কৰিলে আমি ততাতৈয়াকৈ আপোনালোকক সহায় কৰিবলৈ 24 ঘণ্টাই সাজু।